ডিব্ৰুগড় সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। মাতৃৰ সমহীয়া সকামৰ পিণ্ড দিবলৈ গৈ নিখোজ দুই ভাতৃ। জানিব পৰা মতে পুৱাৰ ভাগত নিজ প্ৰয়াত মাতৃৰ সমহীয়া শ্ৰাদ্ধ উপলক্ষে আমোলাপতি নিজ গৃহত বৈদিক পৰম্পৰা অনুসৰি নীতি নিয়ম কৰাৰ পিছত বুৱতী নদীত পিণ্ড দিয়াৰ বাবে নদীলৈ দুই ভাতৃ দিগন্ত কাকতি আৰু অনন্ত কাকতিসহ দিগন্ত কাকতিৰ কন্যা গৈছিল। অনন্ত কাকতি পানীত নামৰ মুহূৰ্ততে ব্ৰহ্মপুত্ৰৰ প্ৰবল সোঁতে উটুৱাই লৈ যায়। আত্মৰক্ষাৰ বাবে চিঞৰাৰ সময়তেই জ্যেষ্ঠ ভাতৃ দিগন্ত কাকতিয়ে ভাতৃক ৰক্ষা কৰাৰ বাবে পানীত জঁপিয়ায়। কিন্তু দুৰ্ভাগ্যবশ দুয়োজনে নদীৰ সোঁতত বিলীন হৈ সন্ধানহীন হৈ পৰে। আনহাতে পাৰতে থকা কণমানি কন্যাই চিঞৰ বাখৰ কৰাৰ স্থানীয় লোকে উদ্ধাৰৰ চেষ্টা কৰে যদিও সন্ধান লাভ কৰা নাই। এছ ডি আৰ এফ বাহিনীয়ে নদীৰ বুকুত উপস্থিত উদ্ধাৰ অভিযান চলাইছে যদিও বাতৰি সংগ্ৰহ কৰাৰ পৰালৈকে দুয়োৰে কোনো সন্ধান পাবলৈ সক্ষম হোৱা নাই। তাৰমানে আজি এটা ইঞ্চিডেণ্ট হ'ল ৰাতিপুৱা, মানে পিণ্ডদান কৰিব আহিছিলে। এই 8:00 বজাৰ ঘটনা হয় এইটো। তো আমি গম পালোঁ যে পানীত সোমাই গ'ল বুলি। তো ডাঙৰ ককা এজন গৈছিলে আগত, তাৰপিছতে বচাবলৈ সৰুজন গ'ল, এতিয়া নিৰুদ্দেশ হৈ আছে। কিন্তু আমি ৰেস্কিউ টিমলৈ আচৰিত পালোঁ। আজি 3 ঘণ্টা হৈ গ'ল, এতিয়ালৈকে এছ ডি আৰ এফৰ টিম বা এন ডি আৰ এফৰ টিম এতিয়ালৈকে আহি পোৱা নাই। আমি ডিষ্ট্ৰিক্ট লেভেলৰ ছাৰৰ লগত কণ্টেক্ট কৰিলোঁ, তেহেঁতৰ ফালৰ পৰা আমাৰ পজিটিভ ৰেছপঞ্চ আমি এতিয়ালৈকে পোৱা নাই। তো মই ক'ব বিচাৰোঁ যে ইমান সোনকালে হয় ৰেস্কিউটো আৰম্ভ কৰিব লাগে। ইমান টাউনতে আহি পোৱা নাই, আচৰিত কথা মানে এইটো। পাৰ্মিশ্যন ল'ব লাগে কি কৰিব লাগে, ইমান টাইম যে গুচি যায়, আপুনি বডি ক'ত পাব কওকচোন। কিবা এটা মানে সোনকালে হ'লে ভাল হয়। ঘটনাটো মানে মাকৰ সমহীয়া পিণ্ডদান দিবলৈ আহোঁতে, সম্ভৱ সৰুজন দিবলৈ যাওঁতে, ডাঙৰজনে বচাব যাওঁতেই এই ঘটনাটো ঘটিল। আৰু এতিয়া ঘটনাটো ঘটা প্ৰায় 3 ঘণ্টাই হ'ল। কিন্তু যিহেতু দেখিছোঁ যে এছ ডি আৰ এফে এতিয়া 15 মিনিটৰ আগতেহে পাইছেহি যে 3 কিলোমিটাৰ ৰাস্তাটো আহিবলৈ 2 ঘণ্টা 45 মিনিট কেনেকৈ লাগিলে আমি বুজি পোৱা নাই। আৰু মই ফোন এটা কৰোঁতে তেওঁলোকে মোক এটাই কথা ক'লে যে ডি চি পিনৰ পৰা আমালৈ তেলৰ ৰিচিপ অহা নাই, তেলৰ ৰিচিপ আহিলেহে আমি পঠাব পাৰিম। আমাৰ ওচৰত নাৱৰ কাৰণেও যাবলৈও তেল নাই আৰু গাড়ীৰ কাৰণে যাবলৈও তেল নাই। মই ৰেকৰ্ডিং অলমষ্ট দিলোঁৱেই, মানে সেয়াই ডিজাষ্টাৰ ফাণ্ডত যদি এটা এমাউণ্ট এটা বা তেওঁলোকৰ যদি সেইখিনি বস্তু যদি নাথাকে, যোনখিনিয়ে মেইন কামটো কৰে যাতায়াতৰ, সেইখিনিয়ে যদি সুবিধা নাথাকে, তেনেহ'লে এই ডাঙৰ ব্যাগুম ডিপাৰ্টমেণ্ট তাত চলিছে কেনেকৈ মই বুজি পোৱা নাই অসমত। আৰু যিহেতু ডিব্ৰুগড় সৰু টাউন নহয়, ডিব্ৰুগড়ত এনেকুৱা ঘটনা দৈনন্দিন হৈ থাকে। হা, এইটোৱেই নহয় যে আগলৈও নহ'ব, সেইটোও কোনো কথা নাই, হ'বই। তাৰ যদি সঠিক ব্যৱস্থা এটা যদি বা সঠিক প্ৰশ্ন এটা বা নুসুধে, আৰু এই প্ৰশ্নটো সোধাৰ মানে আপোনালোকে এটা মাধ্যম, প্ৰশ্নটো সুধিছোঁ এইটোৱেই যে ইয়াৰ উত্তৰ ওলাবনে, যে চৰকাৰে এনেকুৱা এটা ব্যৱস্থা কৰিবনে যে কিছুমান ডিপাৰ্টমেণ্টক তেওঁলোকৰ যাৱতীয় বস্তুখিনি আগতীয়াকৈ যোগাৰ কৰি দিব পৰা, যে আমুকৰ পৰা আনিব লাগিব আমি তেতিয়াহে কৰিব পাৰিম, সেইটোৱেই মানে ডাঙৰ প্ৰশ্ন এটা। আজি বডি পোৱা এতিয়াও ইয়াতে পাব, কিন্তু এতিয়ালৈকে কোনো নমাই নাই। ককাই ভাই দুজন, দিগন্ত কাকতি আৰু অনন্ত কাকতি, তেখেতলোকে মানে ইয়াতে পিণ্ড দিবলৈ আহিছিলে। পিণ্ড দিবলৈ আহিবলৈ যাওঁতে সম্ভৱ কোনোবা এজন পিছল খাই চাগে পৰিলে, তাকে দেখি ইজনে ককাই বা ভায়েকে কোনোবা এজনে বচাবলৈ যাওঁতে দুয়োজন এতিয়া নিৰুদ্দেশ হৈ আছে। গতিকে আমি ৰাতিপুৱাই খবৰ পাই, আৰু লগতে সৰু ডাঙৰ ল'ৰাজনৰ সৰু জীয়েক এজনী আছিলে, লগতে আনিছিলে 4-5 বছৰীয়া, তাইক ঘৰৰে ইয়াৰে লোকেল আপোনাৰ মাইকী মানুহ এগৰাকীয়ে লগত লৈ গ'ল। আমাৰ ঘৰত গৈ খবৰ দিলেগৈ এনেকৈ এনেকৈ দুয়োজন পানী পৰিলে বুলি। হয় হয়, এইটো প্ৰায় আপোনাৰ 8:30-9 বজাৰ ভিতৰত হ'ব। অকণমান ছোৱালীজনীয়ে দেখিছিলে, হয়, নদীত আজি মাকৰ মানে বৰমাৰ, আমাৰ বৰমাৰ আপোনাৰ হেৰি ছমহীয়া আছিলে, তেখেত ঢুকোৱা ছমাহৰ, তাকে পিণ্ড দিবলৈ আহিছিলে। এতিয়া ঘৰত ক'ব গ'লে কোনো নাই, অকল আমাৰ বৌ আছে, ডাঙৰজন ককায়েকে বিয়া পাতিছিলে, সৰুজনে পতা হোৱা নাই। ডাঙৰজনৰ নাম হৈ গ'ল দিগন্ত কাকতি আৰু সৰুজনৰ নাম হৈ গ'ল অনন্ত কাকতি, দুয়োজনে নিৰুদ্দেশ হৈ আছে। দেউতাকটো প্ৰায় 25 বছৰ হ'ব প্ৰায়, মাক ছমাহৰ আগত। অসম আদিত্য, ডিব্ৰুগড়।